এনে কিছুমান ঘটনা সংঘটিত হয় যিখিনি ঘটনা আচলতে বৰ্ণনাতিত আৰু আমি ইতিমধ্যে ধাৰাবাহিকভাৱে কিছু দৃশ্য দেখুৱাই আহিছোঁ যে এইবাৰ যি প্ৰলয়ং কৰি বান আহিছিল সেই বান বৰ্তমান শুকাইছে কিন্তু বানৰ যি বিভীষিকা বানৰ সেই দৈত্যকাই যিটো সংহাৰী ৰূপ সেই ৰূপটো কিন্তু আজিও শান্ত হোৱা নাই বিভিন্ন প্ৰান্তত আজিও দুৰ্ঘটনা সংঘটিত হৈ আছে বানক লৈ মই এটা অতি দুৰ্ভাগ্যজনক ঘটনা অৱগত কৰিব বিচাৰিছোঁ যে যোৱা নি যোৱা কালি অৰ্থাৎ শুক্ৰবাৰে তিয়কৰ এক নং কাৱৈমাৰী জাজিমুখৰ এক নং কাৱৈমাৰীত এটা অতি শোকাবহ ঘটনা সংঘটিত হৈছে এটি তেৰমহীয়া শিশু আচলতে যি বাঁহনি পানী সেই বাঁহনী পানীত পৰি ইতিমধ্যে শলিল সমাধি ঘটিছে আৰু মই সেই স্থানত উপস্থিত আছোঁ যিটো স্থানত এই ঘটনাটো সংঘটিত হ'ল যে একলং কাৱৈমাৰী গাঁৱত আজিও বহু অধিকাংশ পৰিয়ালৰে চোতালৰ পৰাই হওক বা তেওঁলোকৰ চাংঘৰৰ পৰাই হয় হওক আজিও কিন্তু পানী ওলাই যোৱা নাই কালিও যি যিটো যি যিটো পৰিয়ালৰ এই অকণমানি শিশুটি ইতিমধ্যে নোহোৱা হৈ গ'ল মই সেই ঘৰখনৰ পৰিৱেশটো দেখুৱাইছোঁ যে ঘৰখন চাওক তলত একঁকাল পৰ্যন্ত পানী এতিয়াও হৈ আছে আকস্মিকভাৱে যিটো দুৰ্ঘটনা সংঘটিত হ'ল যে কণমানি শিশুটি তেওঁক বাহিৰলৈ ওলাই আহিয়ে আচলতে যি আচলতে দুৱাৰ মুখতেই যিহেতু পানী আৰু অকস্মাত পানীত পৰি যায় আৰু তাৰপিছতেই এই মৰ্মান্তিক ঘটনাটো সংঘটিত হ'ল শ্ৰীমন্ত বনীয়া আৰু দীপশিখা বনিয়াৰ সন্তান আছিল তেৰমহীয়া সন্তানটি ইতিমধ্যে এই ঘটনাই গোটেই অঞ্চলটোতে শোকাকুল কৰি ৰাখিছে আৰু আচলতে আমি এই এই স্থানলৈ আজি এইটো কাৰণেই আহিছোঁ যে এক নং কাৱৈমাৰী গাঁওখনত যি আচলতে বানে যি বিভীষিকাৰ সৃষ্টি কৰিলে সেয়া বৰ্ণনাটিত মই একেবাৰে আৰম্ভণিতে কৈছোঁ বহু পৰিয়ালৰ ঘৰ বাৰী শেষ হৈ গৈছে বহু পৰিয়ালে এতিয়া এতিয়াও মথাউৰিতেই আশ্ৰয় লৈ আছে আৰু তেওঁলোকে আচলতে এই বানৰ বানে তেওঁলোকৰ যি আচলতে আশা ভৰসা যি আচলতে কৃষি পথাৰৰ পৰা আৰম্ভ কৰি সকলো শেষ কৰি থৈ গৈছে আৰু কালিৰ দৰে যি আচলতে দুৰ্ভাগ্যজনক ঘটনা সেই ঘটনাও সংঘটিত হৈ গ'ল দেউতা কালি কিমান সময়ত ঘটনাটো সংঘটিত হৈছে কালি প্ৰায় দুটামান বজাৰতে হৈছে দিনৰ দুটামান বজাৰতে এনেকুৱা ল'ৰাটো মানে পানীত পৰিলে আৰু তাৰপিছত এই ইয়াত গোটেই গাঁওখন বিচৰা বিচৰি কৰিছে দেখা নাই ল'ৰাটো কেনি গ'ল ইঘৰ ইঘৰ সুধিছে মাকে তাৰপিছত কোনোবাই কোনোবাই ক'লে যে পানীত চোৱাচোন পানীত চোৱাত চাঙৰ তলতে পৰি ল'ৰাটোৰ মৃত্যু খাবটি আছে তেতিয়াই গোটেইখন গাঁৱতে হোৱা দোৱা লাগিছে যে ল'ৰাটো মৰিলে আমিও গম পাইছোঁ তাৰপিছতে সেই ল'ৰাটো ইতিমধ্যে মেডিকেল লৈ যোৱা হৈছে থানা আৰক্ষীক জনোৱা হৈছে বিভিন্ন ধৰণৰ তেওঁলোকে যিখিনি কৰিব লাগে সেইখিনি চৰকাৰীভাৱে আপোনালোকৰ এতিয়া ধৰি লওক আমাৰ গাঁৱত এইখন জাজিমুখ এক নং কাৱৈমাৰী যিখন বনিয়া গাঁও এতিয়াও পানীত বুৰ গৈ আছে বুলি ধৰিব লাগিব চাং একোখনত বনাই বনাই আছে মঠাৰীৰ কাষে কাষে এইখিনি মানুহৰ ভূমিহীন মানুহ একেবাৰে তেওঁবিলাকৰ ধৰি লওক এতিয়াৰ পৰা কাতি মাহলৈকে পানী থাকেই আৰু যথাস্থ এতিয়াতো বহুত পানী হৈ আছে পানী শুকাইছে যদিও এতিয়াও মানুহে বিৰাট পানী হৈ আছে সেই গতিকতে ল'ৰাটো মৰিবলৈ পালে চাঙৰ তলত পানী থাকোঁতেহে ল'ৰাটো মৰিছে সি বগাই জগাই গৈ পিছল খাই পৰি হঠাতে ল'ৰাটোৰ মৃত্যু সাৱটি ল'বলগীয়া হ'ল আৰু ইয়াতে এটা কথা অকল ল'ৰাই নহয় আগতো তেনেকৈ বহুত বছৰৰ আগত প্ৰায় দুহেজাৰ তিনি চাৰি চনতো তেনেকৈ মানুহ মৰিছে পানীত আৰু এইখিনি মানুহ ভূমিহীন মানুহৰ দুখতেই বাৰে বাৰে আমি চৰকাৰক অৱগত কৰোঁ চৰকাৰক জাননী দিওঁ যে এই মানুহখিনিক অকণ অকণ ভূমি দি বাম এটা জেগাত থান দিয়ক তেওঁবিলাকে কিন্তু দৰখাস্ত লয় আৰু ঘূৰি পাক মাৰি নাযায় ভিতৰুৱা অঞ্চলত মাটি পায় কিন্তু বাহিৰৰ অঞ্চলৰ মানুহ মাতি নাপায় গতিকেলৈ এনেকুৱা অঘটন ঘটিয়ে আছে আৰু চৰকাৰ আহে আহি ক'বহি যে আমুক কৰি তামুক কৰা তাৰপিছত আৰু মানে পাক মাৰি নাচায় যেতিয়া এটা পদবী পাই যাব তেওঁ মেলাতে পদবী পোৱাৰ লগে লগে আৰু পাক মাৰি ঘূৰিবলৈ নাহে কেতিয়াও এতিয়া হা এইবাৰো বানপানীয়ে চব শেষ কৰি থৈ এইবেলি বানপানীয়ে শেষ কৰিলে গৰু মৌ ইত্যাদি গোটেই খেতি পথাৰ যিখিনি মানুহে খেতি কৰিছিলে যে মানুহে কয় যে মানুহে খেতি নকৰে খেতি নকৰে এতিয়া ইমান বাও ধান খেতি কৰিলে চব মাৰি পেলালে কঠীয়া পাৰিলে মাৰি পেলালে আৰু যিবিলাক গৰু আছিলে তাতো নানা ৰকম ৰোগ ব্যাধি বেমাৰ ঘাঁহ পানী নাই একদম মানে চিন্তনৰ বিষয়েও পৰিছে ইয়াত যিসকল পৰিয়াল আছে সেই পৰিয়ালবিলাকৰ একো নাইকিয়া হৈ গ'ল একো নাইকিয়া পৰিয়ালবিলাকৰ ধৰি লওক আপোনালোকে দেখিছে প্ৰায় আহিছে ভাল কৰিছে ইয়াত এটা জলকীয়া পুলি নাই এটা কিবা নাই একেবাৰে নাইকিয়া নাই দৈনিক দিন মানে তেওঁবিলাকে সৰু সৰু টুকুৰা টুকুৰা কাৰেং জাল পাতি পুঠি মাছ একশ গ্ৰাম দুইশ গ্ৰাম ডেৰশ গ্ৰাম গেৰাম হিচাপে কেজিলৈও নাযায় তেনেকৈ এই কেৰিবেগ এটা নি পেলাই তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছে অতি দূৰ ভাগ্যজনক কথা মই আপুনি এই ওচৰৰে মই ওচৰৰে দুটামান বজাত এই মাক শুই আছিলে ঘৰত মাকৰ বুকুৰ পৰা ল'ৰাটো নামি আহি পানীৰ ওচৰতে আছে বাগৰি লাহেকৈ পানীলৈ গুচি গ'ল তাৰপৰা মাকে গোটেইখন বিচৰা বিচৰি লগাইছে গাঁৱত ইঘৰ সিঘৰ সুধিছে কোনোবাই লুকুৱাই থৈছে নেকি কোনোবাই নি থৈছে বুলি তাৰপিছতে আৰু মাকে বিচৰা বিচাৰি ক'লে আমিও ওলাই আহিলোঁ যে ল'ৰাটো নাই আমাৰ ঘৰত ইঘৰ সিঘৰ সুধিছে ল'ৰাটো নাই তাৰপৰা এই ছোৱালী এজনী নামি গ'ল নামি গৈ পেলাই পানীত আৰু লাহেকৈ ওপঙি আছে আৰু ওপঙৰ পৰা তুলি আনিছে আৰু ল'ৰাটো উঠাই আনিছে আপোনালোকৰ ঘৰৰ চোতালত চোতাল ঘৰ মানে নাই অৱস্থাই নাই আৰু পানী একদম বেৰ ঘৰ ভাঙি আজৰি আৰু একো সাহাৰ্য নাই দিয়ে আমাক আৰু মুঠতে চাউল কেইটামান কেইটামান দিলেহি আৰু চৰকাৰে এই বেলেগ মানুহে দিছে আৰু এনেই টোপোলা মৰমে এতিয়াও এই চৰকাৰৰ ফালৰ পৰা চাউল কেইটামান দিলে সেয়াই আৰু এদিন এতিয়া আপোনালোকৰ ঘৰখনত একো নাই একো নাই একো নাই একো নাই মানুহকেইটা আছোঁ আৰু বাচনকেইটা আছে খাইছোঁ বৈছোঁ আছোঁ আৰু ল'ৰা ছোৱালী এইবোৰ অকণ অকণ ল'ৰা ছোৱালী লৈ জুপুৰি সাজি সাজি পকা ৰাস্তাত তম্বু সাজি সাজি আমি বহি বহি আছোঁ পৰে বৰষুণ তলে পানী তম্বুত গোটেই আলি আৰু গৰুৱে ছাগলী এৰি দিলা আৰু মানুহকেইটাহে বাচিছা আৰু গৰু ছাগলী চেচ নাইপুত্ৰৰ ফালে দি দিলা মানুহকেইটা যেন তেনে তম্বু সাজি সাজি আছো আৰু এয়াই হৈছে বৰ্ণাট্যৰ মৰ্ম বেদনা আচলতে মই একেবাৰে আৰম্ভণিতে আকৌ কৈছোঁ যে যিটো ঘটনা কালি সংঘটিত হৈছে এই ঘটনাটোৱে সকলোকেই মৰ্মাহত কৰিছে যিহেতু এটি তেৰমহীয়া দেৱশিশু যিটো দেৱশিশু ইতিমধ্যে মৃত্যু সাৱটি লৈছে কেৱল মাত্ৰ এই যি বানপানীৰ ভয়াৱহতা এই বানপানীৰ কাৰণেই মৃত্যু হ'ল আৰু একেদৰেই এই গোটেই অঞ্চলটো যি অঞ্চলটোত এতিয়াও বহু পৰিয়ালে মাথাউৰিতেই সৰু সৰু তম্বু পাতি তেওঁলোকে গৰু ম'হৰে গৰু ছাগলীৰে সহাৱস্থান কৰিবলগা হৈছে কিন্তু দুৰ্ভাগ্যজনকভাৱে এইসকল পৰিয়ালে কিন্তু যি ধৰণৰে চৰকাৰৰ পৰা সহযোগিতা বা প্ৰশাসনৰ পৰা যিখিনি সহযোগিতা পাব লাগিছিলে সেইখিনি পোৱা নাই আৰু তাক লৈ কিন্তু তেওঁলোক যথেষ্ট ক্ষোভিত আৰু তেওঁলোকে আচলতে নিজক লৈও দুখ কৰিছে যে আমি কেনেকুৱা এখন আচলতে স্থানত জীয়াই আছোঁ আমি কি কৰি খাম বৰ্তমান যিহেতু তেওঁলোকৰ সকলো শেষ হৈ গৈছে ঘৰ বাৰী ভাগি গৈছে আৰু যিসমূহ পশুধন আছিল সেই পশুধনসমূহ শেষ হৈ গৈছে তাৰপিছত তেওঁলোকৰ মনলৈ এটাই প্ৰশ্ন আমি কি কৰি খাম আমি কি কেনেকৈ জীয়াই থাকিম এই প্ৰশ্নই কিন্তু সকলোকে এতিয়া ব্যতিব্যস্ত কৰি তুলিছে